हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं राजाकार आपलोके चाइছে আরজেড কে টিউটোরিয়াল আজিৰ এই ভিডিওটোত আলোচনা কৰিম যে আপুনি 2.5 লাখ টকা পৰ্যন্ত গভৰ্নমেন্ট লোন কেনেকৈ পাব বা 2.5 লাখ টকা ৰাজ সাহায্য কেনেকৈ আপুনি উদ্ধাৰ কৰিব সেই বিষয়ে আজি এই ভিডিওটোত আলোচনা কৰিম আৰু এটা কথা আলোচনা কৰিম যে এই 2.5 লাখ টকাৰ বাবে আপুনি কেনেকৈ অনলাইন যোগেদি আবেদন কৰিব এই অনলাইন ফৰ্মটো মই দেখুৱাই দিম এইটো ভিডিওতে আৰু আলোচনা কৰিম যে কোন সকল ব্যক্তিয়ে পাব এই আঁচনিখনৰ কিছুমান নিয়ম আছে আৰু সেই নিয়ম কেইটা মই কৈ দিছো আপোনালোকে শুনি থাকিব তাৰ পিছত আমি এই ফৰ্মটো কেনেকৈ ফিলআপ কৰিব লাগে সেইটো মই কৈ আছো তো আপোনাৰ প্ৰথমটো আছে হেইটোত আছে কি যে 20 লাখ টকা পৰ্যন্ত বাৰ্ষিক আয় থকা অসমৰ যিকোনো স্থায়ী বাসিন্দাই এই ঐতিহাসিক আঁচনিখনৰ সুবিধা গ্ৰহণ কৰিব পাৰিব এই আঁচনিৰ অধীনত 5 লাখৰ পৰা 10 লাখ টকা পৰ্যন্ত গৃহ ঋণ মঞ্জুৰ হোৱা ব্যক্তিসকলে 1 লাখ টকা ৰাজ সাহায্য হিচাপে লাভ কৰিব আৰু যিসকলে 10 লাখ টকাৰ পৰা 20 লাখ টকা পৰ্যন্ত ঋণ গ্ৰহণ কৰা সকলে তেওঁলোকে 1.5 লাখ টকালৈকে ৰাজ সাহায্য লাভ কৰিব আৰু যিসকলে 20 লাখ টকাৰ পৰা 30 লাখ টকা পৰ্যন্ত ঋণ গ্ৰহণ কৰে তেওঁলোকে 2 লাখ টকাৰ ৰাজ সাহায্য লাভ কৰিব আৰু 30 লাখ টকাৰ পৰা 40 লাখ টকাৰ ঋণ গ্ৰহণ কৰা লোকে 2.5 লাখ টকাৰ ৰাজ সাহায্য লাভ কৰিব অৱশ্য 40 লাখ টকাৰ ওপৰত যদি ঋণ গ্ৰহণ কৰা কোনো মানুহ থাকে তেতিয়াহলে তেওঁলোকে এইখন সুবিধা নাপায় কিন্তু 40 লাখৰ তলত হ'ব লাগিব আৰু আপোনাৰ এটা কথা উল্লেখ কৰিছে যে এইটো আপোনাৰ যে সময়সীমা এটা বান্ধি দিছে 2019 চনৰ এপ্ৰিল মাহৰ পৰা ষ্টাৰ্ট হৈছে আৰু 2020 চনৰ 31 মাৰ্চ লৈকে এইটো সুবিধা থাকিব তাৰ পিছত এইটো সুবিধা বন্ধ কৰি দিয়া হ'ব তাৰ পিছত আপোনাৰ ঋণৰ পৰিমাণ ন্যূনতম হ'ব লাগিব 5 লাখ টকা তাৰ পিছত অসম চৰকাৰে বেংকসমূহত ৰাজ সাহায্য পোনপটীয়াকৈ আদায় দিব আপোনাৰ ঘৰ আঁচনিৰ সুবিধা গ্ৰহণ কৰা চৰকাৰী চাকৰিয়াল অথবা তেওঁলোকৰ নিকট আত্মীয়ই এই আঁচনিৰ সুবিধা লাভ নকৰিব তাৰ মানে ইয়াত কৈছে কি আপোনাৰ ফ্যামিলিৰ যদি কোনোবা এজনে যদি এইখন লোন লৈছে তেতিয়াহলে আপুনি আৰু নাপায় যেনিবা আপোনাৰ দেউতাই বা আপোনাৰ ডাঙৰ বাইক বা আপোনাৰ সৰু বাইক যদি এইখন লোন অলৰেডি লৈছে তেতিয়াহলে আপুনি আৰু নাপায় এইটোৱে কৈছে তাৰ পিছত কৈছে কি যে এই সকলক বাদ দি চৰকাৰী অৰ্ধ চৰকাৰী ব্যক্তিগত খণ্ডৰ কৰ্মচাৰীকে ধৰি অসমৰ সকলো শ্ৰেণীৰ নাগৰিকৰে এই আঁচনিৰ হিতাধিকাৰী হোৱাৰ যোগ্যতা থাকিব এই আঁচনিখনৰ সুবিধা গ্ৰহণ কৰিবলৈ নিম্ন উল্লেখিত ৱেবছাইটত অতি সহজে প্ৰপত্ৰ পূৰণ কৰিব পাৰিব আৰু সেই ৱেবছাইটটোৰ নাম হৈছে finance.assam.gov.in আৰু এইটো ৱেবছাইট মোৰ ভিডিও ডেসক্ৰিপচনত দি দিম আৰু এতিয়া আপোনালোকক দেখম কেনেকৈ আপোনালোকে ফৰ্মটো ফিলআপ কৰিব তো আহক চাওক আমি ফৰ্মখন দেখুৱাই দিছো কেনেকৈ আপুনি ফিলআপ কৰিব তো নিয়মসমূহটো আগতেই কৈ দিলে সেইকাৰণে স্ক্ৰল ডাউন কৰি ডাইৰেক্ট ফৰ্মটোত লৈ আহিছো যে এপ্লিকেশন ফৰ ৰিলিজ অফ সাবসিডি ডিক্লাৰেশন আছে এক নম্বৰত আছে I have not availed loan subsidy under আপন ঘৰ স্কিম এই স্কিমৰ আন্ডাৰত মই কোনো ধৰণৰ লোন লোৱা নাই হেইটোৱে কৈছে তাতে আপুনি ইয়েস ক্লিক কৰি দিব সেকেন্ড নম্বৰটো ইয়েস ক্লিক কৰি দিব তাৰ পিছত আপোনাৰ এপ্লিকেশন ডিটেইলস যে ইয়াত আপুনি আপোনাৰ নামখন বিচাৰিছে ফার্স্ট নেম লাস্ট নেম মিডল নেম তে এইবিলাক ফিলআপ কৰিব ডেট অফ বাৰ্থ জেন্ডাৰ হেইবিলাক আপুনি ফিলআপ কৰিব আৰু আপোনাৰ পার্মানেন্ট এড্ৰেছটো ভালকৈ দিব যাতে আপোনাৰ বেংক ডিটেইলসৰ লগত মিল খায় আপোনাৰ যেটো বেংক একাউন্ট আছে হেইটোৰ লগত মিল খায় আৰু ইয়াত দিছে অল্টারনেট কন্টাক্ট নাম যদি আপুনি অল্টারনেট কন্টাক্ট নাম দিব বিচাৰে তেতিয়াহলে দিব পাৰে আপোনাৰ ইমেইলটো আৰু যিবিলাক ষ্টাৰ মাৰ্ক দিয়া আছে হেইবিলাক আপোনাৰ কম্পালসৰি দিবই লাগিব তাৰ পিছত আপোনাৰ পান নাম্বাৰ বিচাৰিছে আপোনাৰ পান নাম্বাৰটো দি দিব তাৰ পিছত লোন ডিটেইলস ইয়াত আপোনাৰ ইন্ডাৰ IFSC লোন ইস্যুইং ব্ৰাঞ্চ তো আপোনাৰ বেংকৰ IFSC কোডটো বহাব তাৰ পিছত আপোনাৰ বেংকৰ নাম অকলে আহি যাব তাৰ পিছত আপোনাৰ লোন একাউন্ট নাও হেইবিলাক আপুনি বেংক ডিটেইলস বহাব তো আপোনাৰ বহাৰ পিছত আপোনাৰ মেইন ডকুমেন্টস কি সাবমিট কৰিব লাগিব এই লোনটো পাবৰ বাবে আপুনি যে অসমৰ স্থায়ী বাসিন্দা তাৰ বাবে আপুনি কোনখন ডকুমেন্টস সাবমিট কৰিব ইয়াত হেইখিনি মই কৈ আছো যে কি ডকুমেন্টস আপুনি সাবমিট কৰিলে এই লোনটো আপুনি লব পাৰিব তো ইয়াত তলত সুন্দৰকৈ লিখা আছে তিনিটা বক্স আছে আৰু তিনিটা বক্সত আপোনাৰ তিনিটা ডকুমেন্টস বিচাৰিছে তো আপোনাৰ এড্ৰেছ প্ৰুফ লাগিব তাৰ পিছত আপোনাৰ পান কাৰ্ডটো লাগিব তাৰ পিছত আপোনাৰ লোন প্ৰুফ যে আপুনি লোন প্ৰুফৰ বাবে কি ডকুমেন্টস দিব হেতু মই দেখুৱাই আছো
ক্লিক কৰি লোন ইয়াত আছে লোন একাউণ্ট পাছবুক বা লোন ষ্টেটমেণ্ট 1 নম্বৰত লাগিব। তো আপোনাৰ একাউণ্টৰ পাছবুকটো স্ক্যান কপি কৰি দিব। তাৰপিছত আপোনাৰ 2 নম্বৰত আছে এড্ৰেছ প্ৰুফ। আপুনি এড্ৰেছ প্ৰুফৰ বাবে ড্ৰাইভিং লাইসেন্স, পাছপোৰ্ট, ৰেশন কাৰ্ড, ভোটাৰ আইডি, পিআৰসি আৰু আধাৰ কাৰ্ড এই পাঁচটাৰ যিকোনো এটা আপলোড কৰিলেই হ'ল। তাৰপিছত আপোনাৰ পান কাৰ্ড প্ৰুফ, তাতে আপোনাৰ পান কাৰ্ডৰ ফটো আপলোড কৰি পেলাই এই তলত দেখা এটা ঘৰত সৰু এটা ঘৰ আছে তাতে ক্লিক কৰি পেলাই আপুনি তাতে সেভ বুলি লিখি দিব। তাৰপিছত আপোনাৰ নেক্সট ষ্টেপ আহি যাব। তাৰপিছত আপুনি ডাইৰেক্ট এপ্লাই কৰি দিব যি বিচাৰে। একচুৱেলি মই এতিয়া এপ্লাই কৰা নাই, সেইকাৰণে মই এইটো সেভ ক্লিক নকৰিলোঁ। তো ফ্ৰেণ্ড আজিৰ ভিডিঅ' ইমানেই। যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰি দিব।